তাৰ অধ্যায় ওঠৰৰ শ্লোক নম্বৰ বাষষ্ঠিত ভগৱানে স্বয়ং কৈ আছে যে অৰ্জুন সেই পৰমেশ্বৰৰ শ্বৰ্ণলৈ যোৱা যাৰ কৃপাত পৰম শান্তি আৰু শাস্বত স্থান অৰ্থাৎ শতলোক প্ৰাপ্ত হ'ব সেই পৰমেশ্বৰ কোন হয় ক'ত আছে কেনেকুৱা জানিবৰ কাৰণে নিশ্চয় শুনক জগতগুৰুত্বদৰ্শী সন্ত ৰামপাল দেৱ মহাৰাজৰ অমৃত পচন সৰ্বপৱিত্ৰ ধৰ্ম পবিত্ৰ শাস্ত্ৰৰ আধাৰত ইয়াৰ সম্পাদক হ'ল হনুমান প্ৰসাদ পদ্যাৰ শ্ৰীমনলাল গোস্বামী ইয়াৰ প্ৰকাশক এবাৰ মুদ্ৰক হ'ল গীতা প্ৰেছ গোৰখপুৰ গোবিন্দ ভৱন কাৰ্যালয় কলকাতাৰ সংস্থান এওঁলোকৰ ফোনাৰ ফেক্স নম্বৰ এশ তেইছ পৃষ্ঠাত তৃতীয় স্কন্ধ ভগৱান বিষ্ণুদেৱে কৈ আছে নিজৰ মাতৃ দুৰ্গাৰ স্তুতি কৰি থাকোঁতে এই বচন কৈ আছে তুমি শুদ্ধস্বৰূপা এই সমগ্ৰ সংসাৰ তোমাৰ পৰাই উদ্ভাসিত হৈ আছে মই ব্ৰহ্মা আৰু শংকৰ মই ব্ৰহ্মা আৰু শংকৰ বিষ্ণুদেৱে কৈ আছে আমি সকলো তোমাৰ কৃপাৰেই বিদ্যমান আমাৰ আৱিৰ্ভাৱ অৰ্থাৎ জন্ম আৰু তিৰুভাৱ মানে মৃত্যু হয় আমাৰ জন্ম আৰু মৃত্যু হয় কিন্তু তুমি নৃত্য জগত জননী প্ৰকৃতি আৰু সনাতনী দেৱী স্পষ্ট হৈ গ'ল কোৱা যে আমিতো নাশৱান আমাৰ জন্ম মৃত্যু হয় আমি চিৰস্থায়ী নহয় অবিনাশী নহয় ভগৱান শংকৰে কৈছে দেৱী যদি মহাভাৰত বিষ্ণু তোমাৰ পৰাই প্ৰকট হৈছে তেন্তে তেওঁৰ পাছত উৎপন্ন হোৱা ব্ৰহ্মাও তোমাৰেই বালক হ'ল তেনেহ'লে মই তমুকনী লীলা কৰা শংকৰ কি তোমাৰ সন্তান নহয় অৰ্থাৎ মোকো উৎপন্ন কৰোতা তুমিয়ে হয় শিৱে সম্পূৰ্ণ সংসাৰৰ সৃষ্টি কৰাত তুমি অত্যন্ত চতুৰ এই সংসাৰৰ সৃষ্টি স্থিতি আৰু সংসাৰত তোমাৰ গুণ সদায় সমৰ্থ এই তিনি গুণৰ পৰা উৎপন্ন হোৱা আমি ৰজগুণ ব্ৰহ্মাসদ গুণ বিষ্ণুতমগুণ শিৱ অৰ্থাৎ ব্ৰহ্মা বিষ্ণু আৰু শংকৰ নিয়ম অনুসৰি কাৰ্যত তৎপৰ থাকে কুনাত্পাসকল এইটো স্পষ্ট হৈ গ'ল যে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ নাশ হান অজৰ অমৰ নহয় দুৰ্গা এওঁলোকৰ মাতৃ আৰু লগতে এইটো ক্লিয়াৰ হ'ল যে ৰজগুণ ব্ৰহ্মা সদগুণ বিষ্ণুৰ তমুগুণি শিৱ লগতে এইটোও স্পষ্ট হ'ল যে এওঁলোকে কেৱল নিয়মিত কাৰ্যহে কৰিব পাৰে আপোনাৰ ভাগ্যৰ ৰেখাৰ পৰিৱৰ্তন কৰিব নোৱাৰে আপোনাৰ ভাগ্যত যদি দুখ আছে তেন্তে দুখেই পাব এওঁলোকৰ সাধনাৰে আপোনালোকৰ সেই সংস্কাৰ পাপ কৰ্ম কাঠ নাখায় নাশ নহয় সেয়া কেৱল পূৰ্ণ পৰম অক্ষৰ ব্ৰহ্ম তেওঁৰ সৎসাধনাৰে পূৰ্ণ সন্তৰ পৰা প্ৰাপ্ত কৰি সাধনা কৰিলে সেই পাপ নাশ হৈ যায় এতিয়া আপোনালোকক দেখুৱাই আছো শিৱপুৰাণত ব্ৰহ্মা বিষ্ণু আৰু শিৱদেৱ তেওঁলোকৰ পিতৃ কোন এই কালৰূপ সদা শিৱৰূপী কাল কালৰূপী ব্ৰহ্ম আৰু দুৰ্গা তেওঁলোকৰ মাতৃ এয়া স্পষ্ট হ'ল এতিয়া চাব শ্ৰী শিৱপুৰাণ প্ৰকাশক এদ্ৰখোল গীতা প্ৰেছ গোৰখপুৰ গোবিন্দ ভৱন কাৰ্যালয় কলকাতাৰ সংস্থান এওঁলোকৰ ফোন আৰু ফেক্স নম্বৰ এয়া নাইণ্টি নাইন পৃষ্ঠাত ৰুদ্ৰ সংহিতা সংক্ষিপ্ত শিৱপুৰাণ আঠান্নব্বৈ তললৈ আহিছোঁ নিজৰ পুত্ৰ নাৰদৰ এই কথা শুনি লোক পিতামহ ব্ৰহ্মাই তাত এনেকৈ কৈছে ইয়াৰ পঞ্চম অধ্যায় ইয়াত সমাপ্ত হৈছে ষষ্ঠ আৰম্ভ হৈছে ব্ৰহ্মাদেৱে ক'লে যে ব্ৰহ্মণ দেৱ শিৰোমণি তুমি সদায় সমস্ত জগতৰ উপকাৰতেই লাগি থাকা তুমি মানুহৰ হিত কামনাৰে অতি উত্তম কথা সুধিছা যি সময়ত সমগ্ৰ চৰাচৰ জগত বিনাশ হৈ গৈছিলে চাৰিওফালে কেৱল অন্ধকাৰেই অন্ধকাৰ আছিলে না সূৰ্যক দেখা পোৱা গৈছিলে না চন্দ্ৰ অন্যান্য গ্ৰহ আৰু নক্ষত্ৰৰো কোনো খবৰ নাছিল না দিন হৈছিলে না ৰাতি অগ্নি বায়ু পৃথিৱী বায়ু আৰু পানীৰ কোনো অস্তিত্ব নাছিলে সেই সময়ত তৎস ব্ৰহ্ম তৎ সদ মানে সৎ ব্ৰহ্ম মানে পৰমাত্মা সেই অবিনাশী পৰমাত্মা এই স্তুতিত যি সৎ শুনা যায় একমাত্ৰ সিয়াই আছিলে সেই অমৰ পুৰুষ অৱশেষত আছিলে এতিয়া এই জ্ঞান ব্ৰহ্মাই যি কৈ আছে নিজৰ পুত্ৰ নাৰদ তেওঁক এই জ্ঞান পৰমেশ্বৰ কবিৰদেৱে আহি দিছিলে কিন্তু কালে তেওঁক ভ্ৰমিত কৰি পেলালে ফলত তেওঁ কিছু পৰমেশ্বৰ কবিৰদেৱৰ পৰা শুনা জ্ঞান আৰু কিছু নিজৰ অনুভৱ আৰু কাল প্ৰেৰণাৰ পৰা তেওঁ যিসমূহ গ্ৰহণ কৰিছিলে সেয়া আটাইবোৰ সানমিহলি কৰি জোৰ যোগাৰ কৰি শুনাইছে নিজৰ পুত্ৰক এতিয়া চাব এশ পৃষ্ঠাত এয়া এশ পৃষ্ঠাত এতিয়া এয়া ষষ্ঠ অধ্যায় চলি আছে যি পৰব্ৰহ্মৰ বিষয়ে জ্ঞান আৰু অজ্ঞানেৰে পূৰ্ণ শক্তিৰ দ্বাৰা এই প্ৰকাৰে বিকল্প কৰা হয় সেয়া কিছু কালৰ পাছত কিছু সময়ৰ পাছত দ্বিতীয়ৰ ইচ্ছা প্ৰকাশ কৰিলে তেওঁৰ ভিতৰত একৰ পৰা অনেক হোৱাৰ সংকল্প উৎপন্ন হ'ল তেতিয়া সেই নিৰাকাৰ পৰমাত্মাই নিজৰ লীলা শক্তিৰে নিজৰ বাবে মূৰ্তি এতিয়া আকৌ এওঁলোকক নিৰাকাৰ বুলি মানে কিছুৱে কোৱা হয় তেখেতে নিজৰ শাকাৰ ৰূপ বনালে মূৰ্তি বনালে শাকাৰ কল্পনা কৰিলে আৰু যিজন মূৰ্তি ৰহিত পৰম ব্ৰহ্ম তেওঁৰ মূৰ্তি এই ভগৱান সদা শিৱ হয় অৰ্বাচীন আৰু প্ৰাচীন বিদ্যানে তেওঁকেই ঈশ্বৰ বুলি কয় সেই সময়ত একাকী থাকি স্ব ইচ্ছা অনুসৰি বিহাৰ কৰা সেই সদাশিৱই নিজৰ বিগ্ৰহৰ পৰা স্বয়ংেই এক স্বৰূপ দুটা শক্তিৰ সৃষ্টি কৰিলে যি শক্তি তেওঁৰ নিজৰ শ্ৰীয়ংগৰ পৰা কেতিয়াও পৃথক হ'বলগীয়া নাছিল এতিয়া পৰমাত্মাই এই কালৰ পেটৰ পৰা দুৰ্গাক উলিয়াইছিলে এতিয়া কিছু শুনা কিছু মিলাই লোৱা জ্ঞান এই ব্ৰহ্মাই কৈ আছে সেই পৰাশক্তি প্ৰধান প্ৰকৃতি গুণৱতী মায়া বুদ্ধিতত্তৰ জননী তথা বিকাৰৰহিত বুলি কোৱা হৈছে সেই শক্তিক অম্বিকা বুলি কোৱা হৈছে তেওঁক প্ৰকৃতি এয়া দুৰ্গাৰ ডেফিনেশ্যন তেওঁক প্ৰকৃতি সৰ্বেশ্বৰী আৰু ত্ৰিদেৱ জননী ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ মাতৃ ত্ৰিদেৱ জননী নিত্য আর মূল কারণ কোৱা হয় সদা শিব দ্বারা প্রকট করা সেই শক্তিৰ বাহু আছে কালৰ কালর মালিকে মালিকে উলিয়াইছিলেন পৰমেশ্বৰ কবির তেওঁ দুর্গা অষ্ট অষ্টাংগী দুর্গা নানা প্ৰকাৰৰ আভূষণে শ্ৰী অংগৰ শোভা বঢ়ায় সেই দেৱী নানা প্ৰকাৰৰ গতিৰে সম্পন্ন আৰু তেওঁ বিভিন্ন প্ৰকাৰৰ অস্ত্র শস্ত্র ধারণ করে স্পষ্ট হৈ গল দুৰ্গাৰ বিষয়ে তথ্য একাকিনি হোৱা স্বত্বেও তেওঁ মায়া সংযোগ বশতঃ অনেক হৈ পৰে কাৰণ সাৱিত্ৰী লক্ষ্মী আৰু পাৰ্বতী আদি নিজৰে ভিন্ন ভিন্ন ৰূপ ধাৰণ কৰি অনেক হৈ গ'ল যিয়ে বেলেগকৈ ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ সৈতে বিয়া হ'ল সেই যি সদাশিৱ হয় তেওঁক পৰম পুৰুষ ঈশ্বৰ শিৱ শম্ভু আৰু মহেশ্বৰ বুলিও কোৱা হয় এই কাল এই কালৰ ডেফিনেশ্যন কোৱা হৈছে এতিয়া এশ এক পৃষ্ঠাত ৰদ্ৰসংহিতা এতিয়া কালৰূপী ব্ৰহ্মক সদা শিৱ মহেশ্বৰ বুলিও কোৱা হয় তেওঁ সমস্ত শৰীৰত ভস্ম সানি থাকে সেই কালৰূপী ব্ৰহ্মই একে সময়তে শক্তিৰ সৈতে ইয়াৰ নাথ নহয় চাদ হ'ব লাগিছিলে শিৱলোক নামৰ ক্ষেত্ৰ নিৰ্মাণ কৰিছিলে সেই উত্তম ক্ষেত্ৰক কাশী বুলি কোৱা হয় সিয়া পৰম নিৰ্বাণ বা মুক্তিৰ স্থান যি সকলোৰে ওপৰত বিৰাজমান আছে সেই প্ৰিয় আৰু প্ৰিয়তম তেওঁলোকে স্বামী স্ত্ৰীৰ ৰূপে শক্তি আৰু শিৱই অৰ্থাৎ দুৰ্গা আৰু কালে যি পৰমানন্দ স্বৰূপ সেই মনোৰম ক্ষেত্ৰত নৃত্য নিৰ্বাহ কৰে শিৱ আৰু শিৱয়ে প্ৰলয় কালতো কেতিয়াও সেই ক্ষেত্ৰক নিজ সান্নিধ্যৰ পৰা মুক্ত কৰা নাই দেৱ হৈছে এটা সময়ত সেই আনন্দ বনত বিচৰণ কৰি থাকোঁতে শিৱ আৰু শিৱৰ মনত ইচ্ছা জাকিল যে আন এজন পুৰুষৰ সৃষ্টি কৰা উচিত অৰ্থাৎ এজন বালক উৎপন্ন কৰোঁ পুত্ৰ উৎপন্ন কৰোঁ যাৰ ওপৰত এই সৃষ্টি সঞ্চালনৰ মহান ভাৰ দি আমি দুয়ো কেৱল কাশীৰ থাকি ইচ্ছা অনুসাৰে বিচৰণ আৰু জীৱন ধাৰণ কৰিম এনেকৈ নিশ্চিত কৰি শক্তিসহীতে সৰ্বব্যাপী পৰমেশ্বৰ শিৱই বাওঁ ভাগৰ দশম অংগত অমৃত সানি দিলে তাৰপিছত তাৰ পৰা এজন পুৰুষ প্ৰকট হ'ল এজন বালকৰ স্বামী স্ত্ৰি ব্যৱহাৰৰ ফলত কাল আৰু দুৰ্গাৰ পৰা এশ দুই নং পৃষ্ঠাত সেই কালৰূপী ব্ৰহ্মই কৈছে এয়া কালৰূপী ব্ৰহ্ম চাওক ইয়াত লিখা আছে এয়া এশ একত সেই কালৰূপী ব্ৰহ্মই সদা শিৱ কোৱা অথবা কালৰূপী ব্ৰহ্ম বুলি কোৱা এয়া কাল হয় শিৱৰূপ ধাৰণ কৰিও থাকে তেওঁ বহুত চলনা কৰে এতিয়া আমি আহি গলো এশ দুই নম্বৰ পৃষ্ঠালৈ সেই কালে যেতিয়া পুত্ৰ উৎপন্ন হৈ গ'ল তেতিয়া কলে যে পুত্ৰ ব্যাপক হোৱাৰ বাবে তোমাৰ বিষ্ণুৰ নাম বিখ্যাত হ'ল ব্যাপক কিনো আছিলে তেওঁ বালক আছিলে তেওঁ ব্যাপক এওঁলোকৰ ব্যাখ্যাবোৰ এনেকুৱা অযথা যে পুত্ৰ যে তোমাৰ বিষ্ণু নাম বিখ্যাত হৈছে এতিয়া এশ তিনি নম্বৰ পৃষ্ঠাত ব্ৰহ্মা ইয়াত এই ষষ্ঠ অধ্যায় সমাপ্ত হ'ল সপ্তম অধ্যায়ত ব্ৰহ্মাদেৱে কৈছে দে বাৰ্চে তাৰ পিছত কল্যাণকাৰী পৰমেশ্বৰে সদা শিৱই পূৰ্ববধ প্ৰয়াস কৰি নিজৰ সু অংগৰ পৰা মুখ উৎপন্ন কৰিছে মোক নিজৰ সু অংগৰ পৰা উৎপন্ন কৰিছে তেনেকৈ স্বামী স্ত্ৰীৰ ব্যৱহাৰৰ জৰিয়তে তেওঁলোকে বিষ্ণুক উৎপন্ন কৰিছিলে বাকী এইবোৰ বেলেগ কথা এতিয়া পুণ্যাত্মাসকল এতিয়া ইয়াত এটা সমস্যা আহি পৰিল অনুবাদকৰ্তাসকলৰ সন্মুখত এওঁলোকে ভাবিলে যে ভাই এতিয়া শিৱৰ পৰা শিৱৰ উৎপত্তি কেনেকৈ লিখো কিন্তু বিনা জ্ঞানতো এনেকৈ ক'ৰবাত নহয় ক'ৰবাততো প্ৰাণী বিপামত পৰি যায় এতিয়া ন নম্বৰ অধ্যায় চাওক এই ৰুদ্ৰ সংহিতাতে এতিয়া চাব ইয়াৰ সংক্ষিপ্ত শিৱপুৰাণ এশ দহ নম্বৰ পৃষ্ঠা অধ্যায় ন ইয়াৰ লাষ্টত এই প্ৰকাৰে ব্ৰহ্মা বিষ্ণু তথা ৰুদ্ৰ এই তিনি দেৱতাৰ গুণ আছে কিন্তু শিৱ গুণাটীত মনা হয় ব্ৰহ্মা বিষ্ণু আৰু ইয়াক মহেশ্বৰ বুলি ধৰা কালৰ পুত্ৰ তমগুণী আৰু এওঁলোকৰটো গুণ আছে ৰজুগুণ ব্ৰহ্মা সদগুণ বিষ্ণু তমগুণ শিৱ শিৱ অথবা মহেশ্বৰ কোৱা তিনিও দেৱতাৰে গুণ আছে কিন্তু সেই কালৰূপী ব্ৰহ্ম এওঁলোকৰ পৰা ভিন্ন তেওঁ গুণাটীত মনা হৈছে এই গুণৰ পৰা ভিন্ন ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ পৰা পৃথক এতিয়া ইয়াততো সেই অনুবাদকৰ্তাই যি খেলি মেলি কৰি দিলে বেমেজালি কৰি দিলে এতিয়া ইয়াত সন্দেহৰ সৃষ্টি হয় শ্ৰদ্ধালুসকলৰ যে ইয়াততো ৰুদ্ৰ লিখা আছে মহেশ লিখা নাই এতিয়া পুণ্যাত্মাসকল দেৱী পুৰাণ তৃতীয় স্কন্ধত যেতিয়া তাত বিৱৰণ চলে যে প্ৰথমে দুৰ্গা সেই তিনিওকে একত্ৰিত কৰিলে আৰু তাৰ পাছত ব্ৰহ্মা বিষ্ণু আৰু ৰুদ্ৰক কৈছে পাছত আকৌ তেওঁকেই মহেশ্বৰ বুলিও কৈছে এতিয়া কি হ'ল যে এই কালে এঘাৰজন ৰুদ্ৰ উৎপন্ন কৰিছে আৰু তেওঁলোকৰ মুৰববী বনাই ৰাখিছে নিজৰ পুত্ৰ তমুগুনি শিৱক আৰু তেওঁলোকৰ মাজৰ পৰাই এজন ৰুদ্ৰক আন দহজনৰ মুৰব্বী বনাই ৰাখিছে কিন্তু সেই সকলো আণ্ডাৰ কণ্ট্ৰলত আছে সি বৰী কালৰ পুত্ৰৰ আৰু এই কালৰূপী ব্ৰহ্ম এওঁ এই আটাইকেইজনৰ পিতা এয়া চাব এটা সময়ত ব্ৰহ্মা আৰু বিষ্ণুৰ মাজত বিবাদ সৃষ্টি হৈছিল দুয়োজনৰ মাজত যুদ্ধ হৈছিল তেওঁলোকৰ যুদ্ধ সমাপ্ত কৰিবলৈ তেওঁলোকৰ মাজত এক তেজময় স্তম্ভ এৰি দিছিল এই কালে তাৰ পাছত দুয়োজনে ওপৰৰ ওপৰৰ তললৈ ইয়াৰ নিৰীক্ষণ কৰিছিলে কিছু সময়ৰ পাছত কাল এই শিৱৰ ৰূপত তেওঁলোকৰ সন্মুখত প্ৰকট হ'ল কালে এনেকৈয়ে প্ৰবঞ্চনা কৰে বিষ্ণু ৰূপাসকক বিষ্ণু ৰূপত শিৱৰ উপাসকক শিৱৰ ৰূপত আৰু ইয়াত ব্ৰহ্মা আৰু বিষ্ণু আছিলে তেওঁলোকক শিৱ ৰূপত দৰ্শন দিলে নিজৰ বাস্তৱিক ৰূপত নিদিয়ে গতিকে ইয়াত বিদ্বেশ্বৰ সংহিতা আৰু এয়া বিদ্বেশ্বৰ সংহিতা অধ্যায় নম্বৰ ন চলি আছে এতিয়া আমি দশম পঢ়িম যেতিয়া এই কাল আহিছিলে এই কালৰূপী ব্ৰহ্ম ব্ৰহ্মা আৰু বিষ্ণুৱে সুধিছিলে যে প্ৰভু সৃষ্টি আদি পাঁচকৃত্যৰ লক্ষণ কি এই বিষয়ে আমাক কওক ভগৱান শিৱই ক'লে ইয়াক কালে কৈছে এতিয়া ইয়ালৈ আহক এতিয়া আমি পঁচিছ পঢ়ি আছো এতিয়া ছাব্বিছলৈ যাম আমি চমুকৈ আলোচনা কৰিম এই কালে ক'লে কালৰূপী ব্ৰহ্মই ক'লে সদাশিৱই ক'লে পুত্ৰ তোমালোকে তপস্যা কৰি মোক প্ৰসন্ন কৰি মোৰ পৰা পৰমেশ্বৰৰ পৰা সৃষ্টি আৰু স্থিতিৰ নামৰ দুটা কৃত্য লাভ কৰিছা এই দুয়ো কৃত্য তোমালোকৰ বহু প্ৰিয় এই প্ৰকাৰে মোৰ বিভূতি স্বৰূপ ৰুদ্ৰ আৰু মহেশ্বৰে দুই অন্য উত্তম কৃত্য সংসাৰ আৰু তিৰুভাৱ মোৰ পৰাই প্ৰাপ্ত কৰিছে কিন্তু পঞ্চম অনুগ্ৰহ নামৰ কৃত্য আন কোনেও লাভ কৰিব নোৱাৰে এতিয়া পূৰ্ণাত্মাসকল ইয়াত চাওক এই পুত্ৰ দুজন পুত্ৰটো হৈ গ'ল ব্ৰহ্মা আৰু বিষ্ণু ৰুদ্ৰ আৰু মহেশ্বৰ এয়া চাৰিজন হৈ গ'ল এই মহেশ্বৰ যি হয় এয়া কালৰ পুত্ৰ তেওঁৰ এই অন্তৰ্গত এই ৰুদ্ৰ এই এঘাৰজন ৰুদ্ৰৰ ওপৰত এজন ৰুদ্ৰ আৰু এওঁৱে সকলোৰে কণ্ট্ৰলাৰ এই দুয়োজনকে এওঁ নিজেই কণ্ট্ৰল কৰি আছে কিন্তু এঘাৰ নম্বৰ ৰৌদ্ৰও এওঁই অন্তৰ্গত গতিকে ইয়াত এই তিনিজন ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰ এওঁলোকটো সাধাৰণভাৱে প্ৰসিদ্ধ আৰু কৈ আছে যে তেওঁ এওঁলোকৰ পৰা ভিন্ন পঞ্চমজন সেইজন কাল ইতি সিদ্ধম এই ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ পিতা সদাশিৱৰূপী কাল আৰু তেওঁৱেই গীতাৰ জ্ঞানো দিছিল শ্ৰীকৃষ্ণৰ ভিতৰত প্ৰৱেশ কৰ চাব মই এয়া পৃষ্ঠা নম্বৰ ছাব্বিছত আছে সংক্ষিপ্ত শিৱপুৰাণ বিধেষ্বৰ সংহিতা এতিয়া এই কালে কৈ আছে যে মই পূৰ্বকালত নিজৰ স্বৰূপ ভূত মন্ত্ৰৰ উপদেশ কৰিছিলোঁ যি ওমকাৰ ৰূপত প্ৰসিদ্ধ এয়া মংগলকাৰী মন্ত্ৰ পোনপ্ৰথমে মোৰ মুখৰ পৰাই ওমকাৰ অৰ্থাৎ ওম প্ৰকট হৈছিল যিয়ে মোৰ স্বৰূপৰ বোধ কৰোৱাই ওমকাৰ বাচক মই বাসক এই মন্ত্ৰ মোৰেই স্বৰূপ প্ৰতিদিনে ওমকাৰৰ নিৰন্তৰ স্মৰণ কৰিলে মোৰেই সদায় স্মৰণ কৰা হয় মোৰ উত্তৰৱৰ্তী মুখৰ পৰা অকাৰ পশ্চিম মুখৰ পৰা উকাৰ দক্ষিণ মুখৰ পৰা মকাৰ অ ও ম আৰু পূৰ্বৱৰ্তী মুখৰ পৰা বিন্দু আৰু মধ্যৱৰ্তী মুখৰ পৰা নাদৰ প্ৰকট হৈছিল এই প্ৰকাৰে পাঁচ অৱয়ৱৰে যুক্ত ওমকাৰৰ বিস্তাৰ হৈছিল এইসমূহ অব্যয় একীভূত হৈ এই প্ৰণৱ ওম নামৰ এটা আখৰ হৈ গ'ল গীতাৰ অধ্যায় নম্বৰ আঠৰ শ্লোক নম্বৰ তেৰ কোৱা হৈছে যে ওম ইটি এক আলোচনা কি কৰিলে ওম নম শিৱাই বনাই দিলে পাঁচটা আখৰৰ মন্ত্ৰ হৈ গল এনেকৈ কৈ আছে আহুকে ইয়াত স্পষ্ট কৰা আছে যে এই প্ৰকাৰে মোৰ এই পাঁচ অৱয়ৱাৰে যুক্ত ওমকাৰৰ বিস্তাৰ হৈছে এই সকলো অৱয়ৱ একীভ হৈ সেই প্ৰৱণ ওম নামৰ এটা আখৰ হৈছে আৰু ইয়াত এওঁলোকে কি কৰি ৰাখিছে পাঁচটা মন্ত্ৰৰ দ্বাৰা ওম নম শিৱাই বুলি লিখি ৰাখিছে ইয়াত যি লিখিত হৈছে এয়া তেওঁলোকৰ নিজৰ বিচাৰ ইয়াৰ অৰিজিনেল শিৱপুৰাণত সংস্কৃতত নাই এতিয়া ইয়াত এওঁলোকে এইটো বিষয়ে খেলি মেলি কৰি দিলে আৰু সাধাৰণ মানুহে ওম নম শিৱাই ওম নম শিৱাই ক'ব আৰম্ভ কৰিলে ওমক কোনো আখৰৰ আগত লগাই কেতিয়াও জপ কৰিব নালাগে ইয়াৰ এনেও ভেলু কম হৈ যায় এই মন্ত্ৰ অকলে জপ কৰিব লাগে বিধিমতে এতিয়া সেই যি বিবেকানন্দ দেৱ আছিলে মহি ৰামানন্দেৱৰ শিষ্যেবাৰে উচপ খাই উঠিলে যে পাঁচ বছৰীয়া ল'ৰাই এনেকুৱা গুহৰ ৰহস্য কৈ আছে এওঁ ক'ৰ পৰা ল'লে ই জ্ঞান কিন্তু কেতে আমি আনক কথা শুনাও আৰু যেতিয়া ভগৱান সন্মুখত আহি আছে সকলো কথা কৈ আছে জ্ঞান নিৰ্ণায়ক হৈ আছে এতিয়াও যদি নামানে এওঁতো এক দুষ্ট প্ৰকৃতিৰ লোক হয় পৰমাত্মা কবি জান বুজ চাচিত যে और करे जूठते ने ताकि संगत है प्रभु सोपन मज ना दे चातुर प्राणी चोर हैं और मूड बुगत है ठोठ ये संतों के निकाम के इनको देगल चोट ईमान प्रमाण देखियो जिस श्रद्धालु विश्वास कर ना इतनी नकली मिसा गुरु आश्रित जी जन

তেওঁলোকৰে মাজৰ এজন বিবেকানন্দও আছিলে বিবেকানন্দই কৈছিলে যে তুমি কোন হয় তোমাৰ জাতি কি এই জ্ঞানৰ লগত কেনেকৈ পৰিচিত তুমি তিলক কিয় লগাই ৰাখিছা বৈষ্ণৱ সাধুৰ দৰে তিলক লগাই ৰাখিছিলা পৰমাত্মাই পাঁচ বছৰীয়া বালকে তুমি কি কাৰোবাৰ পৰা দীক্ষা লৈছা নেকি পৰমেশ্বৰ কবিৰ দেৱ শিপিনী জাতিৰ আছিল প্ৰকট হৈছিল শিপিনীয়ে তুলি লৈ গৈছিল পৰমাত্মা যেতিয়া শিশুৰ ৰূপত প্ৰকট হৈছিল যি কাৰণত তেওঁক ধানৱ বুলি কোৱা হৈছিল পৰমাত্মাই কৈছিল দুলহে কাছুক আছিৰা বেদ মৰম নাপ মইতো সেই স্থানৰ পৰা আহিছো যাৰ বিষয়ে কোনেও নাজানে বেদেউ নেতি নেতি বুলি কৈ দিয়ে না ইটি না ইটি মই সেই ঠাইৰ পৰা আহিছোঁ মোৰ উপহাস কৰি আছে মোক চিনি পোৱা নাই গতিকে তেওঁ কৈছিলে যে তুমি কোন জাতিৰ তুমি কি উপদেশ লৈছা নেকি এতিয়া পৰমাত্মাই একো নক'লে তেওঁৰ আগতেই বহি থকা এজন যি শ্ৰোতা আছিলে তেওঁ ক'ব ধৰিলে ই নিৰু শিপিনীৰ পুত্ৰ এওঁক ক'ৰবাত পৰি থকা অৱস্থাত পাইছিলে ধানৱৰ পুত্ৰ শিপিনীৰ কাৰ্য কৰে তেতিয়া বিবেকানন্দই ক'লে তুমি কাৰোবাৰ পৰা শৰণ লৈছা নেকি ক'লে হয় লৈছো স্বামীদেৱ কাৰ পৰা লৈছা যে আপুনি যাৰ পৰা লৈছে কি মই লৈছোঁ হয় মোৰ গুৰুদেৱ কোন হয় জানা শ্ৰী শ্ৰী এক হাজাৰ আঠ পণ্ডিত মহি ৰামানন্দ দেৱ তেওঁ তোমাৰ দৰে শুদ্ৰকটো ওচৰলৈও আহিবলৈ নিদিয়ে চোৱা সকলোৱে কিমান মিছলে কিমান কপতি আৰু গুৰুদেৱক গৈ কম গুৰুদেৱক গৈ কম যে তুমি মোক শান্তিৰে জীয়াই থাকিবলৈ দিয়া নাই তুমি আমাৰ গুৰুদেৱৰ অসন্মান কৰিছা তেওঁ ব্ৰাহ্মণ তুমি ক্ষুদ্ৰ বহুত বেয়া বেয়া বক্তব্য কৰিছিলা বুলি এতিয়া আমি অলপ চমুকৈ কৰিম পৰমেশ্বৰ কবিৰদেৱে এটা লীলা কৰিছিল কিছু সময় পূৰ্বে ৰামানন্দেৱ এশ চাৰি বছৰ বয়সৰ আছিল যেতিয়া পৰমাত্মাই নিজক পাঁচ বছৰ আয়ুসৰ দেখাইছিল আৰু পুৱাই পুৱাই পঞ্চগংগা ঘাটত নদীত গা ধুবলৈ গৈছিল গংগা নদীত তাত খট খটী বনোৱা আছিল খটখটি পকা তেওঁ সময়তেই গৈছিল আন্ধাৰ থাকোঁতেই ব্ৰহ্ম মুহূৰ্তত পুৱাই পুৱাই পৰমেশ্বৰে আঢ়ৈ বছৰৰ বালকৰ ৰূপ ধাৰণ কৰিছিল আৰু খটখটিত শুই পৰিছিল ৰামানন্দেৱ আন্ধাৰত তললৈ নামি আছিল তেওঁৰ খৰম অৰ্থাৎ ভৰিৰ জোতা তেতিয়াৰ দিনত কাঠৰ খৰম আছিল ভৰিত পিন্ধিছিল সাধুৱে কবিৰদেৱৰ মূৰত লাগিছিল শুই থকা বালকৰ ৰূপত পৰমাত্মাই কেঁচুৱাৰ দৰে কন্দাৰ লীলা কৰিছিলে ৰামানন্দেৱ এনেকৈ হালি গৈছিল এনেকৈ আৰু বালৱজনক কলে যে বোপাই মোৰ ভুলবশতঃ লাগি গৈছে মই দেখা নাই ৰাম ৰাম কোৱা মূৰত হাত বোলালে আৰু ক'লে ৰাম ৰাম কোৱা ৰাম নামেৰে সকলো দুখ দূৰ হৈ যাব পৰমাত্মা মনে মনে থাকিল তেওঁৰ ডিঙিত এডাল মালা আছিল এজন বৈষ্ণৱ সাধুৰ এটা চিন থাকে যে ডিঙিত এডাল তুলসীৰ কাঠৰ মালা এটা মণিৰ ডিঙিত চিনাক্ত কৰিব পৰা যায় যে তেওঁ বৈষ্ণৱ পৰম্পৰাৰে দীক্ষিত সেয়া পৰমাত্মাৰ ডিঙিত পৰিগল। গল কবিৰ দেৱ মনে মনে থাকিল রমানন্দেব গা ধুবলৈ গল পৰমাত্মা অন্তর্ধান হৈ গল নিজৰ তুলনীয় মাতা পিতাৰ ঘৰলৈ আহি বিৰাজমান হল গতিকে সেইদিনা কবিৰ পৰমেশ্বৰে কবির দেৱে তেওঁক কৈছিলে যে মই স্বামী ৰামানন্দেৱৰ পৰা শৰণ লৈছোঁ যাৰ পৰা আপুনি লৈছে তেতিয়া কবিৰ পৰমাত্মাক ধৰি ৰামানন্দদেৱৰ ওচৰলৈ লৈ যোৱা হ'ল ৰামানন্দেৱে ভিতৰত নিজৰ ঘৰৰ সন্মুখত পৰ্দা লগাই পৰ্দাৰ আঁৰৰ পৰা কথা পাতে আৰু হাজাৰ হাজাৰ দৰ্শক শ্ৰোতা আহিল তেওঁলোকক মাতিও নাহৈছিলে সেই ভুৱা মহৰ্ষি বিবেকানন্দই মাতি আনিছিলে যে আহিবা এওঁ মিছলীয়া গুৰুদেৱে এওঁক দণ্ড দিব আৰু যি বাস্তৱিকতা আছিল সেয়াক পাহৰাই দিয়া হ'ল তেওঁ কি প্ৰশ্ন কৰিছিলে কি ক'ব বিচাৰিছিলে সেইবোৰ কথা শেষ কৰি দিছিলে যে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ নাহোৱান এতিয়া পৰ্দা লগোৱা আছিলে এতিয়া ৰামানন্দেৱে পৰ্দাৰ আঁৰৰ পৰা প্ৰশ্ন কৰিছিলে এয়া দেখাবলৈ যে মই ক্ষুদ্ৰকটো মোৰ নিকটলৈও আহিবলৈ নিদিওঁ স্পৰ্শটো নকৰোৱে দৰ্শনো নকৰো কাৰণ এনেকুৱা নকৰিলে ব্ৰাহ্মণ সমাজে বেজাৰ পাই যায় আৰু তেতিয়া তেওঁৰ কোনো শিষ্য নাথাকিব সেয়েহে এনেকুৱা ড্ৰামাবাজি কৰা বহুত জৰুৰী হৈ যায় আৰু সেই সময়ত জাত পাতৰ সমস্যা চৰম সীমাত আছিল এতিয়া ভিতৰৰ পৰা প্ৰশ্ন কৰিলে তেওঁ ৰামানন্দ দেৱে এতিয়া গৰীব দাস চাহেবে যিজনে পৰমাত্মাৰ সাক্ষাৎ পাইছিলে সেই চোৰাণীৰ গৰীব দাস দেৱে পৰমেশ্বৰৰ সাক্ষাৎকাৰ কোৱাৰ পাছত ওপৰৰ সৎ লোকলৈ পৰমেশ্বৰে তেওঁক লৈ গৈ সত্যৰ সৈতে পৰিচিত কৰাইছিলে আৰু তাৰ পাছত টেকিতে চকুৰে দেখা পৰমেশ্বৰৰ মহিমাৰ বৰ্ণনা কৰিছিল ঘৰৰ ভিতৰৰ সন্মুখত পৰ্দা লবাই বাহিৰত পৰমেশ্বৰ থিয় হৈ আছে পাঁচ বছৰীয়া বালকৰ ৰূপত আৰু ৰামানন্দ দেৱে সুধিছে এনেকৈ জঁপিয়াই যেনেকৈ হৰিণাই জঁপিয়াই অত্যন্ত সমল কোন জাত কুলপন্থ হে কণ তোমাৰ এতিয়া যেনেকৈ তুলসী দাস দেৱে ৰামায়ণক লাখ বছৰৰ পিছত পুনৰ চিত্ৰিত কৰি লিখিছিলে এনেকুৱা এটা জ্ঞান যুগ থাকে ইয়াৰ ইমান ইমান পাৱাৰ থাকে গতিকে তেওঁ পূৰ্বত যিবোৰ ঘটনা ঘটিছিল শ্ৰীৰামৰ জীৱনত সেয়া চলচ্চিত্ৰৰ দৰে তেওঁৰ সন্মুখত চলি থাকে ৰাইটাৰৰ যাৰ জ্ঞান যোগ খুলি যায় গতিকে পৰমেশ্বৰ কবিৰদেৱে আদৰণীয় গাৰিদাস চাহেবদেৱৰ জ্ঞান যোগ খুলি দিছিলে তেওঁৰ সেই ভিতৰৰ যি দিব্য দৃষ্টি অন কৰি দিছিলে গতিকে আগৰ ঘটনা যিয়ে বাৰ্তালাপ হৈছিল সেইবোৰ এজ ইট ইজ চকুৰে দেখি কৈ আছিল গৰিদাসেৱে কৈছে যেনেকৈ পৰমাত্মা হৈ আন এজন গুৰু শিষ্যৰ ভূমিকা পালন কৰে আৰু কৈছে ইমান অধীন হৈ কথা পাতে যে নিজকে সমৰ্পণ কৰি দিব মন যায় সেই পৰমাত্মাৰ লীলা দেখি গৰিদাসদেৱে কৈছিলে আৰু তেতিয়া এনেকৈ অধীন হৈ বিনম্ৰ ভাৱেৰে পৰমাত্মা কবিৰ দেৱে কৈছে যে যাত মোৰ জগত গুৰু মই সমগ্ৰ সৃষ্টিক জ্ঞান দিওঁ মোৰ বাহিৰে আন কাৰোৰে লগত যথাৰ্থ জ্ঞান নাই আৰু একেটা কথাই বেদেও কয় যে সেই পৰমাত্মা শতলোকৰ তৃতীয় ধৰ্মৰ পৰা গতি কৰি আহে আৰু যথাৰ্থ জ্ঞান প্ৰদান কৰে এতিয়া যেতিয়া পৰমেশ্বৰে নিজেই নিজক ক'লে যে মই পৰমাত্মা নাম নিৰঞ্জন কণ্ঠ নিৰ অঞ্জন এওঁলোকে কালপ নিৰঞ্জন বুলি কয় और जात हमारी जगत गुरु परमेश्वर है पंथ ईश्वर या पर ब्रह्म ईश या ब्रह्म या पर ब्रह्म एवं अक्षर पुरुष और परमेश्वर तव परम अक्षर ब्रह्म एवं सत्य पुरुष कबीर देव हो है तो क्या कहते हैं जात हमारी जगत गुरु और परमेश्वर है पंथ যেনেকৈ কোনোবা বিষ্ণুপন্থৰ পৰা যদি বিষ্ণুদেৱৰ উপাসক তেন্তে বিষ্ণুপন্থী আৰু কোনো ব্ৰহ্মৰ সাধক হ'লে তেন্তে ব্ৰহ্মপন্থী যিয়ে ঈশ্বৰ পূজা কৰে অৰ্থাৎ ব্ৰহ্মৰ তেওঁৰ সেয়াই মাৰ্গ হয় এতিয়া কৈছে পৰমেশ্বৰ মোৰ পন্থ মই সেই পৰমেশ্বৰ পৰমাত্মা পূৰ্ণ ব্ৰহ্মৰ মাৰ্গ মোৰ এতিয়া ৰামানন্দেৱ বহুত দুখিত হ'ল যে পৰমাত্মাটো নিৰাকাৰ হয় আৰু ভগৱান বুলি কৈ আছে এতিয়া গৰীব দাসদেৱে কৈছে পৰমেশ্বৰে যেতিয়া নিজকে পৰমেশ্বৰ বুলি কৈছে যে মই পৰমেশ্বৰ মই পৰমাত্মা ৰামানন্দেৱে এই কথা শুনি বৰ দুখ পালে বোলা ৰে বালকুধি যেনে গটমৰ্টন আকাৰ তোমাক সাকাৰ দেখা পোৱা গৈছে তোমাৰ শৰীৰ আছে তুমি ভগৱান বুলি কেনেকৈ কবা ভগৱানটো নিৰাকাৰ আৰু বিষ্ণু ৰূপাসক আমি সকলোৱে এনেকুৱা এটা কুঁৱাৰ পানীয়ে খাইছিলো আগতে আমাৰ সকলোৰে চকুত চানি পৰিছিলে অজ্ঞান ৰূপী গৰিবদ দাসদেৱে কৈছে গৰিবদাসদেৱে কৈছে যে তেওঁ বহুত দুখ পালে এই কথা শুনি যেতিয়া পৰমেশ্বৰে নিজক স্ত্ৰীজন হাড় বুলি কৈছিল और कैसी घटिया बातें की रामानंद जी ने तुम मोमिन के पालवा तेरा जुल्हे के घरवा से दास गरीब अज्ञान गति दृढ़ विश्वास मान बड़ाई छोड़ करे बोलो बालक बहन बहन माने वचन दास गरीब अदम मुखी एता तुम गट फैन

মাৰ পৰিচয় আছে না দেউতাৰ পৰিচয় আছে তোমাৰ নাই কুজাত পৰি থকা পাইছিল এতিয়া পুণ্যাত্মাসকল কলিজা ওলাই পৰিব আমাক এনেকুৱা অকৰ্মণ্য বনালেই কালে আমি নিজৰ পিতাক এনেকৈ কৈছো এতিয়া এই কালে মজা লৈ আছে আমি যেতিয়া আমাৰ মাজত এজনে আনজনৰ শত্ৰু হ'লো আৰু নিজৰ পৰম পিতাৰ পৰা আঁতৰি থাকোঁ তেওঁৰ ফালে মুখ কৰিও নাচাওঁ যিয়ে দেৱতাৰ পূজাই ৰোৱাই কালে এইদৰে আমাক আটক কৰি ৰাখিছে এতিয়া কি কৈছে পুণ্যাত্মাসকল আমি এতিয়া এয়া চাব লাগিব যে ৰামানন্দেৱে এনেকুৱা কতো কথা কৈ আছে আৰু ইয়াত গুৰু শিষ্যৰ সম্পৰ্ক মৰ্যাদা এনেকুৱা পৰমাত্মাই আমাক এটা ৰিহাৰ্চেল কৰি দেখাই আছে এটা এক্সাম্পল ক'ড কৰি আছে তেওঁ স্বয়ং ভগৱান স্বয়ং জগতগুৰু তত্তদৰ্শী সন্ত হৈ প্ৰকট হৈছে তাৰ পৰা গতি কৰি আহিছে স্বয়ং সুযোগ্য শিষ্যৰ ভূমিকা পালন কৰি আছে আৰু স্বয়ং এজন সৎ নাগৰিক এজন কৰ্মৰত ব্যক্তিৰ ভূমিকা পালন কৰিছে মালিকে তেওঁ কৈছে এনেকৈ জীৱন যাপন কৰা যেনেকৈ মই কৰিছোঁ নিজ হাতেৰে কাম কৰা কাৰোৰে ওপৰত আশ্ৰিত হৈ নাথাকিবা মালিকৰ প্ৰতি বিশ্বাস ৰাখিবা তেতিয়া চাবা তোমাৰ কেনেকুৱা উন্নতি কৰিম সিজন পৰমাত্মা হ'ল সমগ্ৰ সৃষ্টিক আহাৰ প্ৰদান কৰোঁতা কিন্তু তেওঁ নিজে কাপোৰ বৈ ইয়াত জীৱিকা নিৰ্বাহ কৰি দেখুৱাইছিল আমাক আমাৰ বাবে যাতে আমি এই ঘৰ মহলা এইবোৰক পাহৰি যাওঁ যাতে আমাৰ এইবোৰৰ প্ৰতি আসক্তি নাথাকে ভক্তি কৰি সময় পাৰ কৰোঁ আৰু পিছাই এৰুৱাওঁ শতলোকলৈ গুচি যাওঁ আমাৰ তাত ঘৰ খালী আছে আৰু সেই ঠাইটো বৰ্ণনাই কৰিব নোৱাৰি যিখন ঠাই এৰি ভাল স্থানক এৰি তোমালোক ইয়ালৈ আহি পৰিছা আকৌ কি কৈছে দাস গরীব মনি মরে মে আজি আজি নে এবারে করি এতিয়া কি কইছে পরক নরক তো কোট নীচ কুলীন কুজাত দাস গরীব আকল বিনা জেতে kahi এই বাত এতিয়া रामानंद দেবটো এনেক কত কথা কই আছে কিন্তু পরমাত্মায় কি কলে বিনম্র ভাবে জেনে কই কোৱা হয় গুৰুৰ সন্মুখত শিষ্যৰ ব্যৱহাৰ কেনেকুৱা হ'ব লাগে বহু বিনম্ৰ ভাৱেৰে তেওঁ ক'লে যে মোৰ যিজন পৰমাত্মা অৰ্থাৎ অতি অধীন গতিৰে কৈছে और क्या बताते हैं मैं अवगत गत से परे चार वेद से दूरे दास गरीब दसो दशा में सकल सिंधु पूरे इतिया परमात्मा की कोई से हे स्वामी हे गुरुदेव श्रिस्ता मोई श्रिस्ता माने समग्र सृष्टि रसोईता और सृष्टि मेरे तीर ए अनंत कोटि ब्रह्मांड मोर ऊपरते आश्रित মই অভিগত যাৰ গতিৰ বিষয়ে তুমি নাজানা আৰু চাৰিও বেদেও কৈছে তেওঁৰ বিষয়ে কোনো তত্বদৰ্শী সন্তধা মই সেই ভগৱান কবি ভগৱানে কৈছে मैं अवगतगत से परे चार वेद से दूरे दास गरीब दसों दिशा सकल सिंध भरपूरी सकल सिंध भरपूरी हूं खल हमरा नाम दास गरीब अजात हूँ ते जो कहआ बलि जाऊं मैं इति परमात्मा कोइसे रामानंद देव जे মই সৰ্ব অৰ্থাৎ মোৰ প্ৰভুত্ব সকলো ব্ৰহ্মাণ্ডত আছে আৰু মোৰ কোনো জাত নাই তথাপিও আপুনি মোৰ বিষয়ে যি কৈছে কুজাত বুলি মই শিৰোধাৰ্য কৰিছো কাৰণ আপুনি মোৰ গুৰুদেৱ মোৰ শৰীৰ আপোনাৰ দৰে পঞ্চতত্তৰে গঠিত নহয় মোৰ শৰীৰ আছে আপুনি দেখি আছে কিন্তু মই বিদেশী বিদেশীৰ অৰ্থ হ'ল মোৰ শৰীৰ তোমালোকৰ শৰীৰৰ দৰে নহয় পঞ্চতত্বৰে গঠিত নহয় এই প্ৰকাৰে যজুৰ্বিল অধ্যায় নম্বৰ চল্লিছৰ মন্ত্ৰ নম্বৰ আঠত কোৱা হৈছে যে কবীৰ মনিষি প্ৰিয় শুক্ৰম অকায়ম এৱৰ্ণম এ চলাবিম পৰিয়ম ভূধাতা ভেক্ৰম আকায়ম এতিয়া আকায়ম শব্দ পৰ্যাপ্ত আছিল যদি ভগৱান নিৰাকাৰ হলে হয় শুক্ৰম আকায়ম অৰ্থাৎ তেওঁৰ পৰমাত্মাৰ শৰীৰ মাতা পিতাৰ মিলনৰ ফলত গঠিত হোৱা নাই আৰু নাৰী আদি জোৰ যোগাৰৰ পৰা ৰহিত তেওঁ স্বয়ম্ভ হয় নহ'লে স্বয়ম্ভু শব্দ নাথাকিলে হয় সেই মন্ত্ৰত কেৱল অকায়মকৈ এৰি দিলে হয় এ স্বামী মেষ্টি এতিয়া পৰমাত্মাই কৈছে মই ওপৰত থাকোঁ আটাইতকৈ টপ মষ্ট প্লেচৰ আটাইতকৈ ওপৰত শূন্য শিখৰৰ আৰু মই অবিগত সত্য কবিৰ ঋগবেদ মণ্ডল নম্বৰ নৰ সুপ্ত নম্বৰ ছিয়াশীৰ মন্ত্ৰ নম্বৰ সাতাইছত কোৱা হৈছে যে সেই পৰমাত্মা দুয়ো লোকৰ তৃতীয় পৃষ্ঠাত তৃতীয় স্থানত বিৰাজমান হৈ আছে ঋগবেদ মণ্ডল নম্বৰ ন সুক্ত ছিয়ান্নব্বৈৰ মন্ত্ৰ ওঠৰ আৰু বিশত স্পষ্ট কৰা হৈছে সেই পৰমাত্মা তৃতীয় মুক্তিধামত বিৰাজিত হৈ আছে আৰু সেই পৰমাত্মাই অন্য ৰূপ ধাৰণ কৰি চতুৰ্থ লোকতো राजमान होया से सतुरस परमात्मा ए स्वामी सृष्टा में सृष्टि हमारे तीर दास गरीब अधर बसु ऊपर रहता हूं मैं अवगत कबीर सुन रामानंद राम में मैं बावन नरसिंह दास गरीब सर्वकला मैं ही व्यापक सर्वंग सुन स्वामी सत भाख हूँ भाख मैं सत कहता हूं झूठ ने हम रिंच दास गरीब हम रूप बिना और सकल पर पंच मैं रोवत हूं सृष्टि को মোৰ সন্তান মৰমৰ আত্মা হে ভগৱান হে পৰমাত্মা হে ভগৱান আমাক দৰ্শন দিয়ক আমাৰ দুখ দূৰ কৰক আমাৰ ওপৰত আহি পৰা বাধা বিপদ আঁতৰ কৰক হে সমৰ্থ প্ৰভু আমাৰ কথা শুনক সৃষ্টি অৰ্থাৎ জনতাইতো মোক বিচাৰি আছে আৰু মই তেওঁলোকক বিচাৰি আছো মই ভগৱান মই পৰমাত্মা মই সেই কবিৰ অংশাৰী মই পাপনাশক ভগৱান তোমালোকৰ সৰ্বসুখ দাতা কিন্তু এই কালৰ অজ্ঞান বিধানৰ ফলত মোৰ সন্তানে মোক চিনি পোৱা নাই মই ৰহে কবিৰ এতিয়া এনেকৈ খেলি মেলি কৰি দিলে কালে আমাক আমাৰ বিয়োগবোৰক এতিয়া কোনেও বুজিব পৰা নাই আৰু মই তেওঁলোকক বুজাব বিচাৰিছোঁ তেওঁলোকে ভগৱানৰ ডেফিনেশ্যনত কি নিৰাকাৰ বনাই দিছে নিৰাকাৰ কৰি দিলে এতিয়া ৰামানন্দ দেৱে ভাবিলে যে ভাই তেওঁ ইমান মজবুত অৰ্থাৎ কনফিডেঞ্চেৰে এতিয়া কি কৈ আছে যে বত লওঁ ওচৰ বৰ্তা মাৰোঁ চৰ পেট্ৰাত বিচাৰি ফুৰোঁ মণ্ডল নম্বৰ নম্বৰ ছয়শীৰ মন্ত্ৰ নম্বৰ ছাব্বিশত ক'লে যে সেই পৰমাত্মা কবিদেৱে সাধনা কৰোঁতা সাধৱ ভক্তসকলৰ দুখৰ নিবাৰণ কৰে তেওঁলোকক সংকটৰ পৰা ৰক্ষা কৰে আৰু তেওঁলোকক নিৰ্মল কৰে তাৰ পিছত তেওঁলোকক প্ৰাপ্ত হয় আৰু সেই সেই পৰমাত্মাই ভাল আত্মাসকলক শ্ৰেষ্ঠ আত্মাসকলক ভাল ভগতসকলক দৰ্শন দিয়ে ভাল আত্মাসকলক দৰ্শন দিয়ে তেওঁলোক হীৰা লাল হয় সেই পৰমাত্মাৰ আৰু ঐ ভগৱান আৰু ভাল ভাল আত্মাসকলক বিচাৰি আছো কাৰণ পৰমাত্মা ছশ বছৰ আগতেই আহিছিলে আৰু সেই সময়ত তেওঁ লীলা কৰিছিলেই তেখেতৰ গুণ আছিল এনেকুৱাই তেওঁ কৰিছিল যি বেদেও সাক্ষী দিয়ে আৰু তেওঁ সেইকাৰণে কৰিছিল যে সেই সময়ত কাৰণ তেতিয়াৰ সময় অশিক্ষিত আছিল মানুহবোৰ কেৱল এটা বৰ্গই শিক্ষিত আছিল যাক ব্ৰাহ্মণ কোৱা হৈছিল আৰু ব্ৰাহ্মণ এই আধ্যাত্মিক জ্ঞানৰ লগত অপৰিচিত আছিল সত্য যুগৰ পৰা আজিলৈকে অপৰিচিত হৈ আছে তেওঁলোক আজিলৈকেও এই দাসৰ জ্ঞানৰ অতিৰিক্ত জ্ঞান পৰমাত্মাৰ হয় কবিৰ দেৱৰ দাসে তেওঁলোকক বুজালে যে তেওঁলোকৰ এই সদগ্ৰন্থত লিখাখিনি যিখিনি দাসে কেৱল আপোনালোকৰ সন্মুখত পৰিচিত কৰাইছে গতিকে পৰমাত্মাই সেইকাৰণে তেতিয়াৰ সময়ত ভাল আত্মাবোৰৰ সৈতে লগ কৰি তেওঁলোকক নিজৰ সেই যথাৰ্থ স্থানৰ লগত পৰিচিত কৰালে তাৰপিছত তেওঁৰ পুণ্যাত্মাক সকলোৱেও সাক্ষী দিলে যে কবিৰ ইজ গড हम सुल्तानी नानक तारे दादू को उपदेश दिया जात जुलाहा भेद न पाया कबीर हुआ जाको कहते कबीर जुलाहा सब गति पूर्ण अगम अगाहा गरीब गरीबदास देवे तो नवन्य महिमा गई भगवानर এতিয়া ৰামানন্দেৱে ভাবিলে তেওঁ ইমান কনফিডেঞ্চত কথা পাতে তেওঁৰ কথাত যথেষ্ট শক্তি আছে তেওঁ ভাবিলে পাছত বিস্তাৰিতভাৱে জানি ল'ম গতিকে ক'লে যে বোপাই তুমি অলপ সময় বহা আগতে মই মোৰ পূজাৰ কাম সম্পূৰ্ণ কৰি লওঁ তেওঁ মানসিক পূজা কৰিছিলে যেনেকৈ সপোনত হয় তেনেকৈ ভগৱান বিষ্ণুৰ কাল্পনিক মূৰ্তি বনাইছিলে তাৰ পাছত তেওঁক গা ধুৱাইছিলে আগতে এই কৰ্মকাণ্ড হৈছিলে শালিগ্ৰামৰ পূজা যেনেকৈ কৰে মূৰ্তি থাকে ইয়াৰ আগৰ কাপোৰ খুলি দিয়া হয় ভগৱান বিষ্ণুদেৱৰ মূৰ্তিৰ গা ধুৱাইছিলে ভাল পানীৰে তাৰ পাছত আকৌ ভাল ধোৱা কাপোৰ পিন্ধাই দিছিলে মালা দি দিছিলে ডিঙি তাৰপিছত মুকুত পিন্ধাই দিছিলে তিলক লগাইছিলে তাৰপিছত তেওঁ আহক আমি এতিয়া সেই শ্ৰদ্ধালুসকলৰ অনুভৱবোৰ জানো যিসকলে জগতগুৰু তত্বদৰ্শী সন্ত ৰামপাল দেৱ মহাৰাজৰ পৰা দীক্ষা প্ৰাপ্ত কৰিছে

সন্ত ৰা সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম উপদেশ লৈছিলো সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ আগতে আপুনি কি ভক্তি সাধনা কৰিছিল সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ আগতে মই সৰুৰ পৰাই সন্ত আচাৰাম বাপুৰ পৰাই নাম দীক্ষা সৰস্বতী মন্ত্ৰৰ নাম দীক্ষা লৈছিলো আৰু জপ কৰিছিলো আৰু তাৰ পাছত যেতিয়া ডাঙৰ হ'লোঁ ক্লাছ ছিক্সলৈ গ'লোঁ তাৰ পিছৰ পৰাই মই নৱৰাত্ৰিৰ উপবাস আৰম্ভ কৰিলোঁ তাৰপিছত মই দুয়োটা নৱৰাত্ৰি পালিছিলোঁ তাৰপিছত মই আৰু ডাঙৰ হ'লোঁ তাৰপিছত মোক ক'লে যে ঘৰত যি সমস্যাৰ সৃষ্টি হয় সেয়া উপবাস খাটিলে ঠিক হৈ যাব তাৰপিছত মই আন ব্ৰতবোৰ ৰাখিবলৈ আৰম্ভ কৰিলোঁ তাৰপিছত মোক কোনোবা এজন মহাৰাজে ক'লে যদি তুমি বাৰ মাহেই আঘনৰ উপবাস ৰাখা তেতিয়া বৃহস্পতি ভগৱানে সকলো ঠিক কৰি দিয়ে তাৰপিছত মই বৃহস্পতিবাৰৰ ব্ৰত ৰখা আৰম্ভ কৰি দিছিলোঁ ছাৰ তাৰ পাছত কি বুলি কয় মোৰ বিয়া হ'ল আৰু মোৰ বিয়াও গায়ত্ৰীৰ লগত জড়িত পৰিয়ালৰ লগত হ'ল গতিকে গাঁৱত আমাৰ গায়ত্ৰী পৰিয়ালৰ যি যজ্ঞ হয় সেয়া এশ আঠ কোন দি এনেকুৱা এনেকুৱা কিবা যজ্ঞ হয় তাত মই যজ্ঞত যাবলৈ ল'লোঁ তাতো মই গায়ত্ৰী মন্ত্ৰৰ পৰা নাম লৈছিলোঁ তাৰপিছত মই তাত পূজা ভক্তি কৰিবলৈ আৰম্ভ কৰিছিলোঁ আৰু মোৰ ভক্তি এনেকুৱা আছিল ছাৰ যে যেতিয়ালৈকে মই দুৰ্গা চালিচাৰ পাঠ নকৰিছিলোঁ তেতিয়ালৈকে মোৰ টোপনি নাহিছিল যেতিয়া মই দুৰ্গা চালিচাৰ পাঠ কৰিছিলোঁ তেতিয়াহে মোৰ টোপনি আহিছিলে তেন্তে কি কাৰণে আপুনি সন্দ ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহিল সন্ত ৰামপালদেৱ মহাৰাজৰ জীৱনৰ সুগম্পদ কিতাপখন বহুত ভাল ছাৰ সেইখন মই এদিনতে পঢ়ি পেলালোঁ সেইখন পঢ়াৰ পিছত মোৰ মনত যি ল'ৰা ছোৱালীৰ ভেদাভেদ আছিল একেবাৰে আঁতৰি গ'ল তাৰপিছত ছাৰ কি বুলি কয় মোৰ যে দ্বিতীয়টো সন্তান হৈছিলে তাৰ গা এমাহলৈকেহে ভালে আছিলে মাত্ৰ এমাহ হোৱাৰ লগে লগে তাই গা বেয়া হোৱা আৰম্ভ হ'ল ছাৰ গতিকে আমি ৰায়পুৰৰ প্ৰাগ হস্পিটেলত এডমিট কৰালোঁ ছাৰ সৰু ল'ৰা ছোৱালীক যে মূৰতে থপথপাই দিয়ে সেয়াও ভিতৰলৈ বহি গৈছিলে তেতিয়া আমি লগালগ হস্পিটেললৈ লৈ গ'লোঁ তেতিয়া ডক্তৰে ক'লে যে মাৰিব খুজিছা নেকি আনাত ইমান দেৰি কৰিলা বহুত বেয়া অৱস্থা হৈ গৈছে এতিয়া এই ৰিপৰ্ট ইত্যাদি উলিয়াব লাগিব এক্স ৰে ইত্যাদি কৰাব লাগিব তাৰপিছত ছোৱালীজনীৰ এক্স ৰে কৰালোঁ ছাৰ এক্স ৰেখন দেখুৱাৰ পাছত ডক্তৰে ক'লে যে তাইৰ বুকুত কফজমা হোৱা আৰম্ভ হৈছে তাইৰ নিমোনিয়া হৈ গৈছে এতিয়া ঔষধ পাতি যেতিয়ালৈকে তাইৰ সাত বছৰ হৈ নাযায় তেতিয়ালৈকে প্ৰত্যেক পোন্ধৰ দিনত সাতশ টকাৰ ইনজেকশ্যন এটা আহে সেই ইঞ্জেকশ্যনটো দিব লাগিব তেতিয়া আমাৰ বহুত চিন্তা হৈ গৈছিলে ছাৰ নাতো আমাৰ ওচৰত ঘৰ আছে না কিবা আছে আমাৰ ওচৰত খেতিপথাৰো নাই কিবাকে আমি জীৱন যাপন কৰি আছোঁ এতিয়া কেনেকৈ কৰিম তথাপিও আমি কৰি আছিলোঁ ছাৰ ইনজেকশ্যন ইত্যাদি এতিয়া বাচ্ছাটোৰ কপালত যি লিখা আছে পৰমাত্মাই কপালত যি লিখিছে আমি চাগে কেতিয়াবা আগৰ জন্মত কিবা ভুল কৰিছিলোঁ সেই বুলি ভাবি তাই চিকিৎসা কৰাই আছিলোঁ যে যিয়েই নহওক বাচ্ছাটো ঠিক হৈ যাওক তাৰপিছত এসপ্তাহৰ পিছত আমাক হস্পিটেলৰ পৰা যাবলৈ দিলে তাৰপিছত যেতিয়াই ঘৰলৈ আনিলোঁ তেতিয়াই বমি হাগনি আৰু জ্বৰ আৰম্ভ হৈ গ'ল কেৱল এদিনেই ঠিকে আছিলে তাৰপিছত আমি একটা হস্পিটেল ৰায়পুৰত ভৰ্তি কৰালোঁ ছাৰ তাৰপিছত তাতো এসপ্তাহ ঠিকে আছিলে তাৰপিছত ছুটী লৈ ঘৰলৈ আহিলোঁ আকৌ বাচ্ছাটো আৰম্ভ হৈ গ'ল তাৰপিছত আমি কি কৰিলোঁ তাৰপিছত সংকল্প ললোঁ যে যেতিয়াই বাচ্ছাটো ঠিক হ'ব যিহেতু দেৱীৰ আস্থা আছিল মই ক'লোঁ এটা খাপৰিমানিত এগচি চাকিও জ্বলাইছিলোঁ মোৰ ছোৱালীজনী মানে যেতিয়া সুস্থ হৈ যাব মই আজীৱন চাকি জ্বলাম মই প্ৰথমে এবছৰ দুবছৰ জ্বলাইছিলো মাতাৰাণীয়ে যদি মোৰ ছোৱালীজনীক সুস্থ কৰি দিয়ে তেন্তে মই যেতিয়ালৈকে জীয়াই থাকো তেতিয়ালৈকে চাকি জ্বলাইয়ে থাকিম যিহেতু মোৰ ল'ৰা নাই তাইকে মই সকলো বুলি ভাবি জ্বলাম এইটো কৰাৰ পিছতো যেতিয়া তাই ঠিক নহ'ল তেতিয়া মই কি কৰিলো বৈদ্যসকলৰ ওচৰলৈ যাব ধৰিলোঁ যি তান্ত্ৰিকৰ কথা কয় সেই তান্ত্ৰিকৰ ওচৰলৈ যাব ধৰিলো তথাপিও ঠিক হোৱা নাছিল তাৰ পিছত কুদুবাই ক'লে ছাৰ তোমালোক মীৰা দাতাৰ ওচৰলৈ যোৱা মানুহে হাৰ মানিলে মীৰাদাত তাই সকলো কৰি দিয়ে তাৰপিছত আমি তালৈ গ'লোঁ এদিন দুদিনলৈকেতো ঠিকেই আছিল তাৰপিছত আকৌ আৰম্ভ হৈ গ'ল সেই প্ৰব্লেম তাৰপিছত আমি তাতে ৰুম লৈ থাকিবলৈ ধৰিলোঁ তাতে আমি এসপ্তাহ ৰুম লৈ আছিলোঁ চাদৰ দিছিলোঁ সমান সমান ঘেহু জুখি যে দান দিয়া হয় আমি ঘেহু ইত্যাদিও দান দিব ধৰিলোঁ মাজাৰত তথাপিও মোৰ ছোৱালীজনী ভাল হোৱা নাছিলে আমি হতাশ হৈ গৈছিলোঁ ছাৰ আৰু তাৰপিছত যে মোৰ স্বামীৰ বন্ধু গোমান ভগত দেৱ যিয়ে সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা উপদেশ লৈছিল তেওঁ আমাক ক'লে যে তিনদাৰ কুৰ্মী বৰ্ডিঙত সৎসংগ এখন আছে আপোনালোক আহি যাব যদি জ্ঞান বুজি পায় তেনেহ'লে লৈ ল'ব নহ'লে আপোনালোকৰ যি ভাল লাগে তাকেই কৰিব আপোনালোকে এবাৰ ইয়াত নাম লৈতো চাওক ইয়াত সকলোবোৰ ঠিক হৈ যাব বুলি ক'লে সন্ত ৰামপালদেৱ মহাৰাজৰ সৎসংগ শুনিবলৈ তিনিটা বৰ্ডিঙত যি সৎসংগ হৈছিলে আমি তালৈ গ'লোঁ গতিকে তাত আমাৰ ভগতদেৱে নাম ল'ব বিচাৰিছিলে তেতিয়া মই ভাবিলোঁ যে মোৰ ছোৱালীজনী ভাল হৈ যায় যদি তেতিয়াহে মই নাম ল'ম মোৰ স্বামীয়ে নাম লোৱাৰ পিছত যদি মোৰ ছোৱালীজনী ভাল হৈ যায় তেতিয়াহে নাম ল'ম যোৱাৰ পিছত তাত সৎসংগ হৈ আছিল তাৰপিছত সৎসংগলৈ গৈ আমি আমি দুয়োজনে সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম উপদেশ ল'লোঁ সৎসংগলৈ যোৱাৰ পিছত মই কৈছিলোঁ যে মোৰ স্বামীয়ে নাম লোৱাৰ পাছত যদি মোৰ ছোৱালীজনী ভাল হৈ যায় তেতিয়াহে মই নাম ল'ম তাৰপিছত তালৈ যোৱাৰ পিছত মই সৎসংগ শুনিলোঁ আৰু সৎসংগ শুনি মোৰ ভাল লাগিল তেতিয়া ভগতদেৱসকলে তাত চৰ্চা কৰি আছিল যে মোৰ ল'ৰাটো গৈ থাকোঁতে সন্মুখৰ পৰা এখন ট্ৰাক আহি আছিল কিন্তু পৰমাত্মাই তাক বচালে এনেকৈয়ে ভগতদেৱসকলে চৰ্চা কৰি আছিলে আৰু চৰ্চা শুনি মোৰ এনেকুৱা লাগিল যে যদি এওঁলোকৰ সন্তানক বচাব পাৰে পৰমাত্মাই মোৰ সন্তানক কিয় বচাব নোৱাৰিব ময়ো নাম দান লৈ লওঁ গতিকে আমি দুয়োজনে নাম দান লৈ ল'লোঁ তেওঁ ক'লে যে তুমি পৰমাত্মাক প্ৰাৰ্থনা জনোৱা তেওঁ সকলো ঠিক কৰি দিব তাৰপিছত আমি গুৰুদেৱ সন্ত ৰামপালদেৱ মহাৰাজক প্ৰাৰ্থনা জনালোঁ যেতিয়া আমি প্ৰাৰ্থনা জনালোঁ ছাৰ মোৰ ছোৱালীজনী বেমাৰ ভাল হৈ গ'ল সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ পিছত কিবা লাভ পালেনে হয় ছাৰ আমি বহুত লাভ পাইছোঁ পৰমাত্মাই অগণন লাভ দিছে তাৰ ভিতৰত মোৰ মূৰত আগতে বিষ আছিলে ছাৰ যেতিয়াই মোৰ মূৰৰ বিষ আৰম্ভ হৈছিলে তেতিয়াই মই চকুৰ সন্মুখত ক'লা ক'লা দেখি গৈছিলোঁ একো দেখা নাপাইছিলোঁ তাৰ লগতে মোৰ বমিও আৰম্ভ হৈ গৈছিল মই একো খাব নোৱাৰিছিলোঁ তাৰপিছত যেতিয়া গাঁৱৰ ওচৰৰ ডক্টৰৰ ওচৰলৈ গৈছিলোঁ তেতিয়া ডক্টৰে কৈছিলে যে তুমি দুই তিনিদিনতে আহা ইনজেকশ্যন দিওঁ ভাল হৈ যায় কি কৰোঁ ইমান মেডিচিন দিছোঁ তোমাক তথাপিও তোমাৰ ঠিক হোৱা নাই তেতিয়া মোৰ ভগদেৱে ক'লে যে ব'লা তোমাক বাহিৰলৈ লৈ যাওঁ তেতিয়া মোৰ ভগদেৱে উৰিশাম খৰিয়াদ ৰোড তাৰে ডক্টৰৰ ওচৰলৈ নিলে তাত ক'লে যে মোৰ মূৰৰ বিষয় আৰু চকুৰ আগত এন্ধাৰ এন্ধাৰ দেখা পাওঁ আৰু ক'লে যে বমিও হৈ যায় মোৰ তেতিয়া ডক্টৰে ক'লে যে তোমাৰ যে মূৰৰ বিষ বমি এন্ধাৰ এন্ধাৰ দেখা পোৱা এইবোৰ ব্ৰেইন টিউমাৰৰ চিন হয় চিটি স্কেন কৰাই লওক নহ'লে আপোনাৰ মগজু ফাটি যাব ব্ৰেইন টিউমাৰ লাহে লাহে ভিতৰতে ডাঙৰ হৈ যায় তাৰপিছত আমি কান্দিবলৈ ধৰিলোঁ যে ছাৰ আমাৰ ওচৰতটো ইমান পইচা নাই মোৰ চিটি স্কেন কেনেকৈ কৰাম কেনেকৈ মোৰ চিকিৎসা কৰাম আমাৰ স্থিতি বহুত বেয়া হৈ গৈছে তেওঁ যেতিয়া ক'লে মোৰ মূৰত ব্ৰেইন টিউমাৰ আছে তেতিয়া মই আৰু ভগতদেৱে চিন্তা কৰিবলৈ ধৰিলোঁ যে আমাৰ ওচৰতো ইমান পইচা নাই যে চিটি স্কেন কেনেকৈ কৰাম আৰু চিকিৎসা কেনেকৈ কৰাম সদগুৰু সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ অহাৰ পিছত পৰমাত্মাক প্ৰাৰ্থনা জনালোঁ আৰু তেতিয়াই তেওঁৰ আদেশ আহিল যে কবিৰ পৰমাত্মাই দয়া কৰিব আপোনাক আপুনি ভক্তিৰ মৰ্যাদাত থাকক আৰু ভক্তি কৰক তাৰপিছত মোৰ মূৰৰ বিষ ভাল হৈ গ'ল ছাৰ যি কাৰণে আমি নাম লৈছিলোঁ মোৰ ছোৱালীজনী গতিকে তাইৰ পৰমাত্মা সন্ত ৰামপালদেৱ মহাৰাজক প্ৰাৰ্থনা জনোৱাৰ পাছত তাইৰ নিমনীয়া আছিল সেয়া ভাল হ'ল গতিকে পৰমাত্মাৰ দয়াত আমাৰ যি ডাঙৰ খৰচ আছিলে আমি যে গোটেই জীৱনটো ইনজেকশ্যন দিব লাগিব বুলি কৈছিলে সাত বছৰলৈকে আৰু খোৱা বোৱাও বাছি দিবলগীয়া হৈছিল তাৰ পৰা পৰমাত্মাই আমাক মুক্তি দিলে এতিয়া মোৰ ছোৱালীজনীয়ে নাম উপদেশ লৈছে তাই চাৰি বছৰ হৈছে তাইও পৰমাত্মাৰ ভক্তি কৰিব ধৰিছে আমি চিকিৎসা কৰাওঁতে কৰাওঁতে আমাৰ বহুত ধাৰ হৈ গৈছিলে গতিকে মোৰ ভগতদেৱে দুই লাখ টকা বেংকৰ পৰা লোন লৈছিলে যেতিয়া বেমাৰ হ'ল তেতিয়া আমাৰ পঞ্চাছ হাজাৰ টকা খৰচ হ'ল হাতত ডেৰ লাখ টকা বাকী আছিলে তাৰপিছত কি হ'ল আমি যেতিয়া পৰমাত্মাৰ শৰণলৈ আহিলোঁ আমি বেংকৰ ঋণ মৰাৰ কথা ভাবিলো আমি যেতিয়া বেংকলৈ গ'লো তেতিয়া ছাৰ বেংকৰ মেনেজাৰে ক'লে যে আপোনালোকৰ যি পে' ফিজ আৰু যি সোঁত আছে সেয়া মিলাই আপোনালোকৰ পইচা দুই লাখ হৈ গ'ল বুলি ক'লে তাৰপিছত তাতে মোৰ ভগত দেৱ যি মোৰ স্বামী আৰু মই আমি দুয়োটাই পৰমাত্মাক সন্ত ৰামপালদেৱ মহাৰাজক প্ৰাৰ্থনা জনালো যে হে মালিক আমি এতিয়া আৰু একো কৰিব নোৱাৰো যি কৰিব এতিয়া আপুনিয়ে কৰিব পাৰিব আমাৰ আৰ্থিক আমদানি আপুনি জানে আপুনি দিব পাৰিব দাদা আপুনি যি কৰিব ভালেই কৰিব যেতিয়া আমি প্ৰাৰ্থনা কৰিলোঁ ছাৰ বেংক মেনেজাৰে ক'লে যে যিহেতু আপোনালোকৰ ইমান সমস্যা হৈছে বুলি কৈছে বেংক মেনেজাৰৰ ওচৰত ইমানখিনি পাৱাৰ থাকে যে আপোনালোকৰ পইচা আধা কৰাব পাৰিম পৰমাত্মা সন্ত ৰামপালদেৱ মহাৰাজৰ দ্বয়াত আমাৰ যি দুই লাখ টকাৰ লোন আছিলে সেয়া এক লাখহে দিবলগীয়া হ'ল এইটো এটা লাভ হ'ল তাৰপিছত ছাৰ আমাৰ ওচৰত ঘৰ নাছিলে আমাৰ যি ঘৰ আছিল সেয়া ভঙা চিঙা আছিল এনেকুৱা স্থিতি আছিল যেতিয়া গাঁৱৰ সকলোৱে হাঁহে যে ছালখন ভাঙি গ'লেও লগাব নোৱাৰে ঘৰ ক'ৰ পৰা বনাব যেতিয়া আমি মালিকক প্ৰাৰ্থনা জনাইছিলো পৰমাত্মা সন্ত ৰামপালদেৱ মহাৰাজক যে পৰমাত্মা আমাৰ ওচৰত ঘৰ নাই আমি কেনেকৈ থাকিম আমাক ঘৰ বনাবলৈ দিয়ক তেতিয়া পৰমাত্মাই ক'লে পুত্ৰ ভক্তি কৰা পৰমাত্মাই সকলো কৰিব পৰমাত্মাৰ দয়াত আমাৰ গাঁৱত বহুতো বিবাদ আছিল আমাৰ মাটিক লৈ তথাপিও আমি মাটিখিনি পালোঁ তাৰপিছত ঘৰৰ কাম আমি আৰম্ভ কৰি দিলোঁ বস্তু পেলোৱাৰ ছাৰ মোৰ ওচৰত কাম কৰা মানুহক দিবলৈ পইচা দিবলৈ পইচা নাছিলে তিনি হাজাৰ টকা তেতিয়া মই প্ৰাৰ্থনা জনালোঁ ছাৰ দিনটো মই প্ৰাৰ্থনা কৰি থাকোঁ যে পৰমাত্মা গধূলি মই কি দিমনো গধূলিটো পইচা খুজিব ঘৰৰ আলমাৰিত ছাৰ মই বস্তুবোৰ ৰাখিছিলোঁ ৰেচন পাতি যেতিয়া মই গধূলি তাৰ পৰা বস্তু উলিয়াবলৈ গ'লোঁ সেই বস্তুৰ মাজত পৰমাত্মাই তিনি হাজাৰ টকা থৈ গৈছিলে ছাৰ এইদৰে পৰমাত্মাই মোক আৰ্থিক লাভ দিছিলে ছাৰ আৰু আন এটা লাভ এইটো হ'ল ছাৰ যি মোৰ মা আছে যেতিয়া মই জন্ম হোৱা নাছিলোঁ তেতিয়াৰ পৰাই মোৰ মায়ে ইয়াতে যে ফেক্টৰীবোৰ আছে টুথপেষ্টৰ ফেক্টৰীবোৰ তাতে কাম কৰিবলৈ গৈছিলে তেওঁ নিচা কৰিছিলে তেতিয়া মই কৈছিলোঁ যে মা এইবোৰ এৰি দিয়ক গুৰুদেৱে মানা কৰিছে এইবোৰ বেয়া কথা মায়ে কৈছিলে নহ'ব পুত্ৰী তেতিয়া মই ক'লোঁ যে আমাৰ পৰম পূজ্য ৰামপালদেৱ মহাৰাজৰ নাম লোৱাৰ পাছত নিচা আৰু বেমাৰ সকলোবোৰ ঠিক হৈ যায় আমি যিহেতু ইমান বিপদৰ পৰা বাচিছোঁ আপুনি কিয় নাবাচিব মোৰ মায়ে যেতিয়াই নাম ল'লে ভগদেৱ তেতিয়া তেওঁ নিচা কৰিব এৰি দিলে তেওঁ পাহৰিয়ে গ'ল যে তেওঁ যে কেতিয়াবা নিচা কৰিছিল আৰু এটা লাভ হ'ল যে আমাৰ প্ৰেট বাধা আছিলে ঘৰত আৰু আমাৰ ঘৰত যদি পইচা ৰাখোঁ আলমাৰীত যদি অলপো পইচা ৰাখোঁ সেয়া চুৰ হৈ গৈছিলে নিজে নিজে নোহোৱা হৈছিলে সোণৰূপো নোহোৱা হৈ গৈছিলে তান্ত্ৰিকৰ ওচৰলৈ যাওঁতে তেওঁলোকে কৈছিলে যে আপোনালোকৰ ঘৰত এৰি দিছে তাইকো আপোনাৰ দৰে দেখি যেতিয়াই ওচৰলৈ যাবলৈ ওলাই যোৱা তেতিয়া তোমাৰ শাহুমাই তোমাকে দেখে সেইবাবে আমাৰ ঘৰত শাহু বোৱাৰীৰ মাজত বহুত কাজিয়া আছিলে শাহুমাই কৈছিলে যে পইচা আৰু গহনা তুমি চুৰ কৰিছা মই তেতিয়া কৈছিলো যে ছাৰ এজনী মহিলাৰ বাবে স্বামী আৰু সন্তানতকৈ মূল্যবান একোৱে নাথাকে মই নিজৰ ল'ৰা ছোৱালী আৰু স্বামীৰ কচম খাই কৈছো মোৰ স্বামী জীয়াই থাকিলে যিমান পইচা উপাৰ্জন কৰি আনে মোকে দিব গতিকে মই চুৰ কৰিনো কি কৰিম এই বুলি কৈ মই বহুত কান্দিছিলোঁ সেইবাবে বহুত কাজিয়া হৈছিলে ঘৰত তান্ত্ৰিকে কৈছিলে যে আপোনালোকে যেতিয়া কাজিয়া কৰে সেয়া আপোনালোকৰ ঘৰত যি পেট আছে তাৰ ভোজন যেতিয়াই তুমি কাজিয়া কৰা সেয়া বাঢ়ি বাঢ়ি যায় তেতিয়া তান্ত্ৰিকে ক'লে যে মই দহ হাজাৰ ল'ম আৰু আপোনালোকৰ ঘৰৰ পৰা উলিয়াই দিম তেতিয়া ক'লোঁ যে ঠিক আছে উলিয়াই দিয়ক তেতিয়া তেওঁ ছাৰ ৰাতি আহিলে উলিয়ালে ক'লে যে সেয়া আপোনালোকৰ ঘৰত বহুত আগৰ পৰাই আছিলে যেতিয়া বিয়া হৈছিলে তিনিমাহৰ পৰাই আছিল ইয়ে আপোনাক সমস্যা দি আছিলে ইয়ে আপোনাৰ শৰীৰতো অশান্তি দি আছিলে মোৰ যে ডাঙৰ ছোৱালী তাইৰো মূৰত প্ৰেট বাধাৰ কাৰণে সমস্যা হৈ আছিল ভগতদেৱৰ মূৰতো সেই প্ৰেতেই সমস্যা দি আছিল মোৰ মূৰতো যেন মোৰ মূৰটো পাক খাই গৈছে এনে বিষ আছিল ছাৰ গতিকে মই একো কৰিয়েই ভাল পোৱা নাছিলোঁ তান্ত্ৰিকৰ ওচৰলৈ গৈ গৈ ভাগৰি গ'লোঁ মীৰত তালৈ গৈ ভাগৰি পৰোঁ মুছলমানসকলৰ দৰগাহলৈ গৈ ভাগৰিলোঁ তাৰপিছত আমি সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহি প্ৰাৰ্থনা জনালোঁ নাম দীক্ষা লোৱাৰ পাছত আমাৰ ঘৰৰ পৰা প্ৰেম বাধাও দূৰ হৈ গ'ল পৰমাত্মাৰ দয়াত আমি এতিয়া ঘৰত সুখেৰে আছোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ পিছত আপোনাৰ বহুত লাভ হ'ল গতিকে যিসকল দৰ্শকে আপোনাক আজি টিভিত চাই আছে তেখেতসকলক আপুনি কি ক'ব বিচাৰিব যিসকল দুখত আছে তেওঁলোকক মই এইটোৱে ক'ব বিচাৰিম যে কাৰণ মই যি স্থিতিৰ পৰা আহিছোঁ সেয়া স্থিতি হয়তো বহুতজনে হয়তো এতিয়াও পাৰ কৰি আছে কাৰোবাৰ পেট বাধা হ'ব পাৰে আন সমস্যা হ'ব পাৰে অথবা আৰ্থিকভাৱে বহুত সমস্যা হ'ব পাৰে আপোনালোকে হয়তো বহুত পূজা কৰি আছে কিন্তু একো ঠিক হোৱা নাই গতিকে ইয়াৰ বাবে পৰমাত্মাই কৈছে তুমি আপোনাৰ বাধা বিঘিনি কাটিব পৰা নাই তেনেহ'লে আপুনি আদিৰামৰ শৰণ গ্ৰহণ কৰিব লাগিব আদিৰামৰ শৰণলৈ আহিবলৈ আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহিব লাগিব সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা কেনেকৈ ল'ব পাৰি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা দীক্ষা ল'বৰ বাবে টিভি চেনেলত সৎসংগ আহে তাতে হালধীয়া শাড়ী এটা আহে তাতে যদি ফোন লগাই তেন্তে আপোনাৰ ওচৰত থকা নাম দান কেন্দ্ৰটোৰ বিষয়ে আপুনি য'ৰ পৰা নাম উপদেশ প্ৰাপ্ত কৰি নিজৰ জীৱনৰ কল্যাণ কৰাব পাৰে আপুনি শুনি আছিলে জগতগুৰু তত্বদৰ্শী সন্ত ৰামপালদেৱ মহাৰাজৰ মংগল প্ৰৱচন অধিক জানিবৰ বাবে ভিজিট কৰক আমাৰ ৱেবছাইট ডাব্লিউ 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 ডট জগতগুৰু ৰামপাল জী ডট অ' আৰ জি সন্ত ৰামপালদেৱ মহাৰাজৰ শুভ আশীৰ্বাদত সমগ্ৰ বিশ্বতে পাঁচশতকৈও অধিক নাম দীক্ষা কেন্দ্ৰ আছে য'ত সন্ত ৰামপালদেৱ মহাৰাজৰ দ্বাৰা বিনামূলীয়া নাম দীক্ষা দি থকা হৈছে আপোনাৰ নিকটৱৰ্তী নাম দীক্ষা কেন্দ্ৰৰ ঠিকনা জানিবলৈ সম্পৰ্ক কৰক এইট টু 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 এইট এইট জিৰ' ফাইভ ফ'ৰ ওৱানত